সকলোকে স্বাগতম জনাই আজিৰ এই ভিডিঅ' আৰম্ভ কৰিছোঁ। আপোনালোকে ভাবিছে চাগৈ এই আঁঠুৱাখন মই কিয় দেখাইছোঁ, কিয় দেখুৱাইছোঁ জানেনে? কিছুমান মানুহৰ ঘৰত দেখা যায়, মোৰ সকলোতে নহয়, ৰাতিপুৱা শুই উঠি আঁঠুৱাখন এনেকেই থৈ দিয়ে, দেখিবলৈ বৰ বেয়া দেখা হয় বা এনেকেই বিচনাতে থ'বলগীয়া হয়, সকলোৰে যিহেতু কেবিনেট নাথাকে। বিশেষকৈ ভাড়াঘৰ বা হোষ্টেল আদিত থকা মানুহবিলাকৰ এনেকুৱা অৱস্থা হয়। সেইবাবে আজি আপোনালোকলৈ মই এটা উপায় লৈ আহিছোঁ, যিটো উপায় ব্যৱহাৰ কৰি আপোনালোকে আঁঠুৱাখনো নেদেখা কৰি থ'ব পাৰে আৰু প্লাছ আপুনি ধুনীয়াকৈ ঘৰখন সজোৱাতহে ই সহায় কৰিব। চাওঁচোন আহক, লৈছোঁ তাৰ বাবে মই লৈছোঁ এটা ব্লাউজ পিচৰ কাপোৰ ব্যৱহাৰ নোহোৱাকৈ পৰি থকা, আৰু ইয়াক দুভাঁজ কৰি এনেকৈ পথালি চাইডটো জোখ লৈ সেইটো জোখেৰে এনেকৈ চাৰ্কুলাৰকৈ চিন দি লৈ কেঁচিৰে কাটি এটা গোলাকৃতিৰ অংশ ইয়াৰ পৰা মই উলিয়াই ল'ম। তাৰপাছত এনেদৰে মুটুকাই পেলাই হাত চিলাই মাৰি ল'ম। আপোনালোকৰ যদি মেচিন আছে মেচিনেই চিলাই ল'ব পাৰিব। এয়া চব চিলোৱা হ'ল আৰু এফালে এনেকৈ দুটা ফাঁক ৰখা হ'ল, ইফালে ৰছী ভৰাবৰ সুবিধাৰ কাৰণে। আপোনালোকৰ কোনো ৰছী সুমুৱাব পাৰে আপোনালোকৰ ওচৰত থকা, মই মোৰ ওচৰত ৰিবন আছিলে, এই ৰিবনডালকে মই সুমুৱাই লৈছোঁ। এয়া আনটো মই উলিয়াই ল'লোহি। তাৰপাছত ইয়াত এইখন দেখিছে আঁঠুৱাখন জাপিবলৈও দৰকাৰ নাই, জাষ্ট এনেকৈ ইয়াত থলে থৈ লৈ এনেকৈ ৰছীডাল টানি দিয়ক, টানি ভালকৈ গাঁঠি মাৰি দিয়ক। এয়া মোৰ হৈ গ'ল। এতিয়া ইয়াত আপোনালোকৰ পচন্দ অনুযায়ী ইয়াত আপোনালোকে কিবা কিবি ডিজাইনো কৰিব পাৰে। মই ফেব্ৰিক কৰি ল'লোঁ, চাওঁচোন আহক। এয়া কেনেকুৱা লাগিছে আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু ভাল লাগিলে লাইক কৰিব। যদি প্ৰয়োজনীয় বুলি ভাবে কোনোবা বন্ধু বান্ধৱ পৰিয়ালৰ মানুহৰ লগত বা বন্ধু বান্ধৱৰ লগত শ্বেয়াৰ কৰিব। ধন্যবাদ, আজিলৈ আহিছোঁ।